আকাশত খাং পাতিলে কোনো লাভ নহব। গতিকে আপোনালোকে ফুটবলটো যিমান পাৰে মাটিত খেলিবলৈ যত্ন কৰক। আৰু প্ৰিসিশন বুলি এটা কথা আছে, আজি মই এটা কথা কৈ দিছোঁ আপোনালোকক, আপোনালোকে সদায় শিকিব, কম ঠাইত বলটো ৰখাই কম ঠাইত ঘূৰি কম ঠাইতে কিমান সোনকালে পাৰে কিমান সোনকালে এটা পাছ এনেকুৱা ধৰণে দিব লাগিব যে আপোনাৰ প্ৰতিটো পাছ পাৰফেক্ট হ'ব লাগিব। পাছ মানে হৈছে পাৰফেক্ট কিক, পাৰফেক্ট ফুল। কিন্তু আপোনালোকে মেক্সিমাম ফুটবল খেলিছে হেডিঙেৰে ওপৰেদি যাৰ কোনো নিশ্চয়তা নাই, আৰু নিশ্চয়তা নথকাৰ কাৰণে আপোনালোকে ইমানেই কষ্ট কৰিবলগীয়া হৈছে যে ফুটবলটোতকৈ আপোনালোকেহে বেছি দৌৰিছে। আমি ফুটবলটো বেছি দৌৰাব লাগে, ফুটবলটোক ইফালে সিফালে নিবলৈ যত্ন কৰিব লাগে। যত্ন কৰিলে আপোনালোকে বিপক্ষ টীমটো সিফালে সিফালে দৌৰি কি কৰিব, ভাগৰি পৰিব। ভাগৰাবলৈ যত্ন কৰক বিপক্ষক, তেতিয়াহে হুৰুঙা পাব, আৰু হুৰুঙা পালেহে আপোনালোকে গ'ল দিয়াৰ গ'ল কৰাৰ সুবিধা পাব। এই কথাটো জানিবৰ কাৰণে ইয়াৰ বহুবিলাক ট্ৰেইনিং পদ্ধতি আছে, আপোনালোকে ট্ৰেইনিং পদ্ধতিবিলাক শিকিবলৈ যত্ন কৰক। যদি পাৰে কোনোবা এজন ভাল প্ৰশিক্ষক আনি আপোনালোকে শিকক। নাহৰকটীয়া ফুটবলৰ যিটো ধাৰা আছিলে, যিটো গৰিমা আছিলে, যিটো মানদণ্ড আছিলে, এতিয়া বহু পৰিমাণে লাঘৱ হৈছে, নাইকিয়া হৈছে। এতিয়া ধুমধাম ফুটবল হৈছে, মই বহুত আৱাজ শুনি আছোঁ, শুনি শুনি মই টোপনি গৈছোঁ। ধুম ধাম ধুম ধাম ধুমধামটো ফুটবল নহয়, ধুমধাম ভলিত হ'ব পাৰে হয়তো, গতিকে ফুটবলত ইমান বেছি ধুমধাম নহয়। ধুমধামত গতিকে ধুমধামৰ সলনি পুছ পাছ ড্ৰিবল ইণ্টাৰ পদ্ধতি আছে, ইণ্টাৰ পদ্ধতি আছে, জিকা টেকনিক তিনিটাই আছে। এটা হৈছে বাই পাছিং এণ্ড ইণ্টাৰ পাছিং, এটা হৈছে বাই ড্ৰিবলিং, আৰু এটা হৈছে আপোনাৰ অন্ধকাৰৰ দিশেদি মানুহজনৰ বেকফালে গৈ পেলাই হুলুঙা লোৱা, নহ'লে অফচাইড হ'ব। এই তিনিটা পদ্ধতি আপোনালোকে শিকিবলৈ যত্ন কৰক, আপোনালোক খেলৰ মানদণ্ড বহুত উন্নতি হ'ব। আপোনালোকৰ শাৰীৰিক শক্তি সাংঘাতিক ভাল, আপোনালোকৰ স্পীড বহুত ভাল, আপোনালোকৰ ফ্লেক্সিবিলিটি বহুত ভাল, আৰু আটাইতকৈ ডাঙৰ বস্তু এটা আছে, আপোনালোকৰ বহুত সাহস আছে, বহুত কনফিডেন্স আছে। বলটো বাহিৰৰ মৰা যিটো আপোনালোকৰ প্ৰৱণতা সেইটো নাইকিয়া কৰক। দেখিব ফুটবলে আপোনা আপুনি আপোনালোকৰ ভৰিৰ মাজলৈ আহিব। আৰু এটা মই এটা কথা কৈছোঁ, আমাৰ চৰকাৰে বিভিন্ন এন জি অ'ই, বিভিন্ন একাডেমীয়ে, বিভিন্ন সন্থাই খেলুৱৈসকলৰ কাৰণে বহুত কৰিছে। এতিয়া চৰকাৰী চাকৰিৰ পৰা আৰম্ভ কৰি আৰ্থিক পুৰস্কাৰৰ পৰা আৰম্ভ কৰি সকলোবিলাক আপোনালোকক দিছে, ট্ৰেইনিঙৰ সুবিধা দিছে, ট্ৰেইনিঙৰ আচবাব দিছে, ট্ৰেইনিঙৰ কিটছ দিছে, ইকুইপমেণ্ট দিছে, সেইবিলাক আপোনালোকে আয়ত্ত কৰিবলৈ যত্ন কৰক। আৰু মই ভাবোঁ ইমান সুবিধা থাকোঁতেও আপোনালোকে কেলেনো জাপ মাৰি পেলাই আজৰি নলয়, লৈ লওকচোন, লৈ নাথাকিব, লৈ থাকিলে দেৰি হ'ব, দেৰি হ'লে বয়স বাঢ়িব, আৰু বয়স বাঢ়ি গ'লে কি কৰিব, আপোনাৰ মনটোৱে চৰফুটাই থাকিব। গতিকে আপোনালোকক মই পুনৰ অনুৰোধ কৰিম, বাগানত ফুটবল প্ৰতিভা প্ৰচুৰ, আমাৰ গাঁওবিলাকত ফুটবল প্ৰতিভা প্ৰচুৰ, কিন্তু আমাৰ খেলুৱৈসকলৰ খেলৰ প্ৰৱণতা, খেলৰ মানসিকতা, খেল ভাল পোৱা, খেলৰ নিয়ম কানুনক নিয়ম মতা মনা, খেলুৱৈ অভাৱ হোৱাৰ কাৰণে আমি এটা সুসংঘবদ্ধ দল, অসম দল এটা গঠন কৰিবলৈ আজিলৈকে সক্ষম হোৱা নাই, এয়া বৰ দুৰ্ভাগ্য কথা। মই আশা কৰিম নাহৰকটীয়াৰ পৰা যেনেকৈ আগতে ইমান বিখ্যাত বিখ্যাত খেলুৱৈ ফুটবল খেলুৱৈ জন্ম হৈছিল, আপোনালোকৰ পৰাও তেনেকুৱা ধৰণৰ ফুটবল খেলুৱৈ জন্ম হওক, এই কামনাৰে মই আপোনালোক আটাইলৈকে শুভেচ্ছা জনালোঁ। আৰু দুয়োটা দললৈ গুৰু, চাৰিওটা দললৈ মোৰ আন্তৰিক অভিনন্দন, আৰু বিশিষ্ট অতিথিসকললৈ মোৰ সাদৰ শ্ৰদ্ধা।